হেল্ল' ষ্টুডেণ্টছ ৱেলকাম টু মাই ইউটিউব চেনেল এছ এছ পি টিউচন চেণ্টাৰ আজি আমি ডিচকাছ কৰিব লৈছোঁ ক্লাছ টেনৰ ছ'চিয়েল ছাইন্স যিটো ছাবজেক্ট আছে সেই ছাবজেক্টটো প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন আজি আমি কি কৰিম ডিচকাছ কৰিম যিটো আমাৰ সমাজ বিজ্ঞান দুহেজাৰ বাইছ চনৰ যিটো আমাৰ মেট্ৰিক পৰীক্ষাত হৈ গৈছে ফাইনেল পৰীক্ষাত হৈ গৈছে সেই কুৱেশ্যনটো আজি আমি কি কৰিম ডিচকাছ কৰিম সেই কুৱেশ্যনৰ যিবিলাক আমাৰ কি ভেৰি শ্বৰ্ট এনচাৰ আছে বা এম চি কি কুৱেশ্যনৰ টাইপৰ আছে সেইবিলাক আমি কি কৰিম আজি ডিছকাছ কৰিম এইটো কুৱেশ্যন অলৰেডি আমাৰ কি আছিল দুই হাজাৰ একৈছৰ কাৰণে আছিল কিন্তু কৰোণা মহামাৰীৰ কাৰণে একৈছত এক্সাম হোৱা নাই সেই কুৱেশ্যনটো আমাৰ কি আছে দুই হাজাৰ বাইছত হৈছে সেইকাৰণে তোমালোকে চাবা এই কুৱেশ্যনত কি আছে দুহেজাৰ একৈছ লেখা আছে ছ'চিয়েল ছাইন্স ছাবজেক্টটো যেতিয়া আছে কিন্তু আমাৰ পৰীক্ষা হৈছিল দুই হাজাৰ বাইছত এই কুৱেশ্যনটো আজি আমি ডিচকা তোমালোকে কি কৰিবা প্ৰথমতে মই কৈছোঁ যে ছিলেবাছখন ডাউনল'ড কৰি ল'বা প্ৰিণ্ট আউট কৰি লৈ হাতত লৈ কি কৰিবা ভালদৰে চাবা যে ছিলেবাছত আমাৰ কি কি টপিক আছে আৰু কোনটো টপিকৰ পৰা কিমান কিমান মাৰ্ক আহিব মাল্টিচাৰ্ছ কুৱেশ্যন কিমান আহিব ভি এচ টাইপ কুৱেশ্যন আৰু ডিচক্ৰিপ্টিভ কুৱেশ্যন কিমান আহিব তোমালোকে সেই ক কি কৰিবা সেই ব্লু প্ৰিণ্টৰ পৰা তোমালোকে ভালদৰে জানি ল'বা তাৰপিছত তোমালোকে ভেৰি ভেৰি ইম্পৰ্টেণ্ট আৰু এটা কথা কওঁ তোমালোকে প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন ছ'লভ কৰিবা তোমালোকে কিয়নো তোমালোকে যেতিয়া তুমি প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন ছলভ কৰিবা তেতিয়া তোমালোকে সেই কুৱেশ্যনটোৰ পেটাৰ্ণটো বুজিব পাৰিবা যে কেনেকুৱা কুৱেশ্যন আহে কোনটোৰ পাৰ্টৰ পৰা কেনেকুৱা কেনেকুৱা কুৱেশ্যন আহে তেতিয়া তোমালোকে বুজিব পাৰিব পাৰিবা সেইকাৰণে আজি মই তোমালোকৰ কাৰণে লৈ আহিছোঁ যে দুই হাজাৰ বাইছ চনৰ যিটো এইচ এল চি মানে মেট্ৰিক পৰীক্ষা যিটো হৈ গৈছে সেই পৰীক্ষাটোৰ কুৱেশ্যন পেপাৰ আজি আমি কি কৰিম ডিছকাছ কৰিম এইটো কুৱেশ্যন আছিল দুহেজাৰ একৈছত দুহেজাৰ একৈছত কি পৰীক্ষা হোৱা নাই দুহেজাৰ বাইছত পৰীক্ষা হৈছে সেইকাৰণত এই কুৱেশ্যনটো দুহেজাৰ একৈছ লেখা আছে তেনেহ'লে আহক আজি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আজিৰ ফাৰ্ষ্ট কুৱেশ্যন কুৱেশ্যন নম্বৰ ওৱানৰ এ ব্ৰিটিছ সংসদে কেতিয়া ভারত আইন সরি ব্রিটিশ সংসদে কেতিয়া ভারত স্বাধীন আইনের অনুমোদন জানাইছিল কোয়েশন নম্বর ওয়ান এত কি কৈছে তোমালোকে ভালদরে সোয়া যে ব্রিটিশ সংসদে কেতিয়া ভারত স্বাধীন আইনের অনুমোদন জানাইছিল অপশন ওয়ানত আছে ফেব্রুয়ারি উনিশশো সাতচল্লিশ চন অপশন টুত আছে জুনের উনিশশো সাতচল্লিশ চন অপশন থ্রি আছে জুলাইর উনিশশো সাতচল্লিশ চন আর অপশন ফোর আছে মার্চর উনিশশো সাতচল্লিশ চন ইয়ারে রাইট অ্যান্সার হল অপশন নাম্বার থ্রি জুলাইর উনিশশো সাতচল্লিশ চন এই জুলাইর উনিশশো সাতচল্লিশ চনত্র ব্রিটিশ সংসদে ভারত স্বাধীন আইনের অনুমোদন জানাই তেনেহলে তোমালোকে বুজি পাৰিলা যে ব্ৰিটিছ সংসদে কেতিয়া ভাৰত স্বাধীন আইনৰ অনুমোদন জনাইছিল ইয়াৰ উত্তৰ হ'ল তিনি নম্বৰ যিটো কি আছে জুলাইৰ ঊনৈছশ চন নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ বিদ কি দি আছে চোৱা অসমীয়া কৃষকৰ পৰা ভূমি খাজনা বৃত্তি নিৰ্ধাৰণৰ বিৰুদ্ধে কোনে মফত মিছলক আৰ্জি লিখিছিল কুৱেশ্যন নম্বৰ বিত কি কৈছিছোঁ আপোনালোকে ভালদৰে যে অসমীয়া কিছকৰ পৰা অসমীয়া কিছকৰ পৰা ভূমি খাজনা বৃদ্ধি নিৰ্ধাৰণৰ বিৰুদ্ধে কোনে মফট মিছলক আৰ্জি লিখিছিল অপশ্যন নাম্বাৰ ওৱানত আছে মণিৰাম দেৱান অপশ্যন নাম্বাৰ বিত আছে পিয়লি বৰুৱা অপশ্যন নম্বৰ থ্ৰীত আছে মহাত্মা গান্ধী আৰু অপশ্যন নাম্বাৰ ফ'ৰত আছে ঢেকীয়াল ঢেকীয়াল পৰা ভূমি খাজনা বৃদ্ধি নিৰ্ধাৰণৰ বিৰুদ্ধে মফত মিছলক কি কৰিছিল আৰ্জি লিখিছিল কোনে লিখিছিল আনন্দৰাম ঢেকীয়াল ফুকন তেনেহ'লে তোমালোকে বুজিব পাৰিলা অপশ্যন নম্বৰ বিপশ্যন কি হৈছে যে অসমীয়া কৃষকৰ পৰা ভূমি খাজনা বৃদ্ধি নিৰ্ধাৰণৰ বিৰুদ্ধে কোনে মফত মিছলক আৰ্জি লিখিছিল ইয়াৰ উত্তৰ হল আনন্দৰাম ঢেকিয়াল ফুকন কুৱেশ্যন কুৱেশ্যন চি ঊনৈশশ একৈশ চনৰ জুন মাহত গঠন কৰা অসম প্ৰদেশ কংগ্ৰেছৰ অস্থায়ী কমিটিৰ সভাপতি কোন আছিল কুৱেশ্যন নম্বৰ চিত কি কৈছে চোৱাত মালকে ভালদৰে যে ঊনৈশশ একৈশ চনৰ জুন মাহত গঠন কৰা অসম প্ৰদেশ কংগ্ৰেছৰ অল স্থায়ী কমিটিৰ সভাপতি কোন আছিল অপশ্যন নম্বৰ ওৱানত আছে কুলধৰ চলিহা অপশ্যন নম্বৰ টুত আছে গোপীনাথ বৰদলৈ অপশ্যন নম্বৰ থ্ৰীত আছে নবীন চন্দ্ৰ বৰদলৈ আৰু অপশ্যন নম্বৰ ফ'ৰ্থ আছে বিষ্ণুৰাম মেধি ইয়াৰে ৰাইট আনচাৰ হ'ল অপশ্যন নম্বৰ কুলধৰ চলিহা ঊনৈছশ একৈছ চনৰ জুন মাহত গঠন কৰা অসম প্ৰদেশ কংগ্ৰেছৰ অস্থায়ী কমিটিৰ সভাপতি আছিল কুলধৰ চলিহা নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ডি কোনজন আহোম ৰজাই কেইবামহলীয়া তলাতল ঘৰৰ নিৰ্মাণ আৰম্ভ কৰিছিল কুৱেশ্যন নম্বৰ ডি ত কি কৈছে তোমালোকে ভালদৰে চোৱা যে কোনজন আহোম ৰজাই কেইবামহলীয়া তলাতল ঘৰৰ নিৰ্মাণ আৰম্ভ কৰিছিল অপশ্যন নম্বৰ ওৱানত আছে ৰাজেশ্বৰ সিং অপশ্বন নম্বৰ টুত আছে চক্ৰধৰ সিং অপশ্যন নম্বৰ থ্ৰিত আছে চন্দ্ৰকান্ত সিং আৰু অপশ্যন নম্বৰ ফ'ৰত আছে ৰুদ্ৰ সিং ইয়াৰেই ৰাইট আনচাৰ হ'ল অপশ্যন নম্বৰ ফ'ৰ ৰুদ্ৰ সিং কোনজন আহম কেবা কেবামহ তলাতল ঘর নির্মাণ আরম্ভ কৰিছিল সেই হল কি রুদ্র সিং বুজি আমি যে রুদ্র সিং আহম রাজায় কি করেছিল কেবামহল তলাতল ঘর নির্মাণ আরম্ভ করেছিল নেক্সট কোয়েশ্চেন কোয়েশন নম্বর ই তলর কোনটো এটা অজীবীয় সম্পদ অজীবীয় সম্পদ মানে অজীবীয় মানে নেকি প্রাণ নাই সেইবিলাকে হল কি অজীৱীয় সম্পদ কোনটো এটা অজীবীয় সম্পদ অপশন ওৱানত আছে এয়ার অপশন বেক্টেৰিয়া অপশন থ্রি আছে ভেকুৰ আর অপশন নাম্বার ডি আছে শস্য ইয়াৰে রাইট আনসার হল অপশন নাম্বার এ ইয়ার মানে বায়ু তরল এটা অযুবীয় সম্পদ এটা হল এয়ার বায়ু হল এটা অযুবীয় সম্পদ তোমাকে ই নাম্বার কোশ্চেন্ট বুঝি পড়িলা যে তরল কুন্ডটা এটা অযুবীয় সম্পদ ইয়ার উত্তর হল এয়ার বা বায়ু নেক্সট কোশ্চেন কোশ্চেন নাম্বার এফ তলর গেজবর ভিত কোনটা গোলকীয় উত্তাপ বৃদ্ধিৰ বাবে দায়ী নহয় কুৱেশ্যন নম্বৰ এপত কি কৈছে তোমালোকে চোৱা যে তলৰ গেছবোৰৰ ভিতৰত কোনটো গোলকীয় উত্তাপ বৃদ্ধিৰ বাবে দায়ী নহয় অপশ্যন নম্বৰ ওৱানত আছে কাৰ্বন ডাই অক্সাইড অপশ্যন নম্বৰ টুত আছে ওজন অপশ্যন নম্বৰ থ্ৰীত আছে মিথেন আৰু অপশ্যন নম্বৰ ফ'ৰত আছে নাইট্ৰাইচ অক্সাইড ইয়াৰে রাইট অ্যান্সার হল অপশন নাম্বার টু ওজন তলর গেসবর ভিত কোনটো গোলকীয় উত্তাপ বাবে দায়ী নহয় সেইটো হল ওজন আর বাকিবল দায়ী হয় নেক্সট কোশ্চেন কোশ্চেন নাম্বার জি তলর মহাসাগর পৃথিবীর ভিতর বৃহত্তম কোশ্চেন নম্বর জিত কিছু তোমালোকে ভালদরে চা যে তলর কোনখন মহাসাগর পৃথিবীর ভিতরত বৃহত্তম তোমালোকে জানা আমার মহাসাগর কেইখন পাঁচখন আমার মহাসাগর কেইখন আছে পাঁচখন আছে এই পাঁচখনের কি কি হয় তোমালকে ভালদর লবা এই পাঁচখনের ভিতৰত এক নম্বর হয়েছে আমার প্রশান্ত মহাসাগর দুই নম্বর হয়েছে আটলান্টিক মহাসাগর তিন নম্বর হয়েছে ভারত মহাসাগর চারি নম্বর দক্ষিণ মহাসাগর আৰু পাঁচ নম্বৰ আছে উত্তৰ মহাসাগৰ এই পাঁচটা হ'লে আমাৰ কি মহাসাগৰ আৰু মহাদেশ কেইখন আছে সাতখন আছে এই সাতখন মহাদেশৰ তোমালোকে ভালদৰে নামবিলাক জানি ল'বা কোনটো ডাঙৰ কোনটো ক্ষুদ্ৰতম সেইবিলাক জানি ল'বা সেইকাৰণে এই কুৱেশ্যনত কি কৈছে চোৱা তোমালোকে যে তলৰ কোনখন মহাসাগৰ পৃথিৱীৰ ভিতৰত বৃহত্তম অপশ্যন ওৱানত দি আছে ভাৰত মহাসাগৰ অপশ্যন টুত দি আছে আটলান্তিক মহাসাগৰ আৰু অপশন থ্রি দিয়ে আছে প্রশান্ত মহাসাগর আর অপশন নাম্বার ফোর দিয়ে আছে দক্ষিণ মহাসাগর ইয়ারে রাইট অ্যান্সার হল অপশন নাম্বার থ্রি প্রশান্ত মহাসাগর পেসিফিক ওসেন প্রশান্ত মহাসাগর হয়েছে কি আমার সকলতক ডাঙর মহাসাগর মানে বৃহত্তম মহাসাগর আর ক্ষুদ্রতম মহাসাগর হয়েছে কি উত্তৰ মহাসাগৰ তোমালোকে ভালদৰে জানি তেনেহ'লে বুজি পাৰিলা যে ডাঙৰ বৃহত্তম মহাসাগৰ হৈছে কি প্ৰশান্ত মহাসাগৰ আৰু ক্ষুদ্ৰতম মহাসাগৰ হৈছে কি উত্তৰ মহাসাগৰ সেই এইবিলাকৰ নাম কোনটো কিমান স্থানত আছে তোমালোকে সেইবিলাক ভালদৰে জানি ল'বা নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ এইচ ব্ৰিটিছ চৰকাৰে কেতিয়া ভাৰতলৈ কেবিনেট মিছন পঠাইছিল কুৱেশ্যন নম্বৰ এইটত কি কৰি চোৱা তোমালোকে চোৱা যে ব্ৰিটিছ চৰকাৰে কেতিয়া ভাৰতলৈ কেবিনেট মিছন পঠাইছিল অপশ্যন ওৱানত দি আছে আগষ্টৰ আগষ্ট ঊনৈছশ পঁয়ত্ৰিছ চনত মানে ঊনৈছশ পঁয়ত্ৰিছ চনৰ আগষ্ট মাহত অপশ্যন নম্বৰ টু দি আছে ঊনৈছশ পঁয়চল্লিছ চনৰ জুলাই মাহত অপশ্যন নম্বৰ থ্ৰীত দিয়া আছে ঊনৈছশ ছয়চল্লিছ চনৰ মাৰ্চ মাহত আৰু অপশ্যন নম্বৰ ফ'ৰ দিয়া আছে ঊনৈছশ সাতচল্লিছ চনৰ আগষ্ট মাহত ইয়াৰে ৰাইট এনচাৰ হ'ল অপশ্যন নম্বৰ থ্ৰী ঊনৈছশ ছয়চল্লিছ চনৰ মাৰ্চ মাহত ঊনৈছশ ছয়চল্লিছ চনত মাৰ্চ মাহত ব্ৰিটিছ চৰকাৰে ভাৰতলৈ কেবিনেট মিছন পঠাইছিল তেনেহ'লে বুজিব পাৰিলা যে ব্ৰিটিছ চৰকাৰে কেবিনেট মিছন পঠাইছিল ইয়াৰ উত্তৰ হ'ল ঊনৈছশ চনৰ মাৰ্চ মাহত ঊনৈছশ ছয়চল্লিছ চনৰ মাৰ্চ মাহত কি কৈছিল ব্ৰিটিছ চৰকাৰে ভাৰতলৈ কেবিনেট মিছন পঠাইছিল এই কুৱেশ্যনবিলাক আছিল আমাৰ আজিৰ ডিচকাশ্যনৰ ভিডিঅ' তোমালোকে প্ৰিভিয়াছ ই ইয়াৰ কুৱেশ্যন বিলাক মানে আগৰ যিবিলাক মেট্ৰিক পৰীক্ষা হৈ গৈছে সেইবিলাক কুৱেশ্যন তোমালোকে কি কৰিবা ভালদৰে ডিচকাছ কৰিবা এইবিলাক মাল্টিচইছ কুৱেশ্যনে হয় মানে কোনটো সত্য কোনটো অসত্য সেইবিলাক বাঢ়ি কৰিব কৈছে এইবিলাক মাল্টিচইছ কুৱেশ্যন হয় সেইকাৰণে তোমালোকে প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন বিলাক তোমালোকে ভালদৰে কি কৰিবা চল্ভ কৰিবা অলৰেডি মই দুই হাজাৰ আঠাৰ চনৰ যিটো ফাইনেল পৰীক্ষাত যিটো হৈ গৈছে সেই কুৱেশ্যনটো মই অলৰেডি ডিছকাছ কৰিছোঁ সেইবিলাকৰ কুৱেশ্যন তুমি তোমালোকে পাই যাবা এই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যন মই আগৰ দুহেজাৰ আঠৰ চনৰ যিটো কুৱেশ্যন আমি ডিচকাছ কৰিছোঁ সেই সেই ভিডিঅ'টোৰ লিংক মই এই ডিছক্ৰিপশ্যন দি দিম তোমালোকে তাৰ পৰা চাই ল'ব পাৰিবা তেনেহ'লে যদি এই ভিডিঅ'টো ভাল লাগে লাইক কৰে লাইক কৰিবা শ্বেয়াৰ কৰিবা ছাবস্ক্ৰাইব কৰিবা লগতে বেল আইকনটো দবাই ৰাখিবা কাৰণ যেতিয়া মই নতুন নতুন ভিডিঅ' আপল'ড দিম তোমালোকে লগে লগে পাই ন'টিফিকেশ্যন পাই যাবা আৰু কমেণ্ট কৰিবা তোমালোকৰ এটা এটা কমেণ্টে আমাক ভিডিঅ' বনাবলৈ উৎসাহ জগাই আৰু বন্ধু বান্ধৱৰ লগত এই ভিডিঅ'টো শ্বেয়াৰ কৰিবা তেনেহ'লে আজিৰ ভিডিঅ'টো আমি ইয়াতেই সামৰি মাৰিছোঁ থ্যাংক ইউ সো মাছ ভিডিওটো সম্পূর্ণ দেখার বাবে